নমস্কাৰ বন্ধুসকল, পোন প্ৰথমবাৰৰ বাবে আমাৰ এই জ্ঞানৰ সফুৰা চেনেলৰ এটি নতুন অনুষ্ঠান বুলি কৈছোঁ আৰু আৰম্ভ কৰিবলৈ ওলাইছোঁ। নাজানো কিমানখিনি সক্ষম হওঁ, কিমানখিনি আপোনালোকে ভাল পায় বা কিমানখিনি বেয়া পায় জনাব আৰু কমেণ্টত। তেনেহ'লে আৰুনো কি ক'ম, বলক আৰম্ভ কৰোঁ। প্ৰথম কমেণ্ট কৰিছে শিভা এছ শইকীয়া, তেওঁ লিখিছে আপোনাৰ হেয়াৰ ষ্টাইলটো ভাল লাগিছে। ধন্যবাদ শিভা এছ শইকীয়া, আপুনি যে মোৰ এই কেটেলা পহুৰ নিচিনা থিয় থিয় চলিখিনি পচন্দ কৰিছে, ভাল লাগিছে বুলি কৈছে, আপোনালৈ বহুত বহুত ধন্যবাদ। আৰু পৰৱৰ্তী কমেণ্টটো লিখিছে আজ এট, আৰু তেওঁ লিখিছে ঐ ভাই আপকা ভাষা বহুত সুন্দৰ লাগতা হে। ধন্যবাদ আজ এট, আপুনি যে মোৰ এই ভাষাটো অকণমান হ'লেও কিবা এটা ভাল পাইছে তাৰ বাবে আপোনালৈ বহুত বহুত ধন্যবাদ। আৰু আশা কৰিছোঁ ভৱিষ্যতলৈ আৰু এনেদৰে কমেণ্ট কৰি থাকিব বুলি। আৰু তাৰপাছত নেক্সট কমেণ্টটো হৈছে, মানে লিখিছে নৱজিৎ অসম, আৰু তেওঁ লিখিছে ভিডিঅ' এডিটিং কৰা ভাল ছফ্টৱেৰ কোনটো? মোৰ লগত ভিভা ভিডিঅ', কাইন মাষ্টাৰ আৰু পাৱাৰ ডাইৰেক্টৰ আছে। চাওক নৱজিৎ অসম, সকলোকেইটাই ভাল, মই বেয়া বুলি ক'ব নিবিচাৰোঁ, কিন্তু আপুনি ভিভা ভিডিঅ' আৰু পাৱাৰ ডাইৰেক্টৰতকৈ কাইন মাষ্টাৰত বেছি সুবিধা লাভ কৰিব পাৰিব। মানে যিখিনি সুবিধা কাইন মাষ্টাৰত আছে আপুনি সেইখিনি সুবিধা ভিভা ভিডিঅ' আৰু পাৱাৰ ডাইৰেক্টৰত কমকৈ পাব। সেইবাবে মোৰ মতে কাইন মাষ্টাৰে মই পচন্দ কৰোঁ, আৰু হয়তো আপোনালোককো সেয়াই পচন্দ হয় বুলি মই আশা কৰোঁ। আৰু তাৰপাছত নেক্সট কমেণ্টটো লিখিছে দীপালী গগৈ, লিখিছে তেওঁ আপুনি ক'ৰ পৰা শিকিলেনো, মানে এই ভিডিঅ'টো চাই কৈছে দেই, আপুনি ক'ৰ পৰা শিকিলেনো, নে আপুনি তাৰ, মই ধৰিব পৰা নাই কিবা কি লিখিছে, মই ভালকৈ ধৰিব পৰা নাই, কিন্তু মই কৈছোঁ আপুনি ক'ৰ পৰা শিকিলেনো, যিবোৰ কিক মাৰে তাত যে ছাউণ্ড ছিষ্টেম লগাই সেয়া মই কেতিয়াও মানি নলওঁ। চাওক দীপালী গগৈ বাইদেউ, কি কৰিম এতিয়া, মই এই ভিডিঅ'টো বনাই মই বহুত গালি খাইছোঁ, কত কিমানে যে মোক কি কৈছে, কিন্তু আপোনালোকক মই এটা অনুৰোধ কৰিছোঁ, আপোনালোকে ভিডিঅ' এটা চাওঁতে, মোৰ ভিডিঅ' বুলি নহয় যাৰে ভিডিঅ' হওক, ভিডিঅ' এটা চাওঁতে ভিডিঅ'ত কেনেদৰে কথাখিনি কৈছে বা কেনেদৰে কথাখিনি বুজাইছে কি বুলি কৈছে সেই কথাখিনি ভালদৰে আপোনালোকে অকণমান চিন্তা কৰিব যে কি কৈছে, সেয়া আপোনালোকে ভালদৰে শুনি ল'ব, তাৰপাছতহে আপোনালোকে কমেণ্ট কৰিব। কিন্তু মই এই ভিডিঅ'টোত মই যিখিনি কথা কৈছোঁ সেইখিনি কথা যদি আপোনালোকে ভালদৰে বুজিলেহেঁতেন, ভালদৰে কি বুলি কৈছে সেয়া যদি ভালদৰে ভাবি চালেহেঁতেন, তেতিয়াহ'লে আপোনালোকৰ সেয়া ভুল ধাৰণা নহ'লহেঁতেন। তথাপিও বহুখিনি গালি খাইছোঁ আৰু এইটো ভিডিঅ' বনাই মই। মই এই ভিডিঅ'টোৰ নেক্সট পাৰ্ট এটা মই লৈ আহিম, তাত আপোনালোকৰ সকলো ডাউট ক্লিয়াৰ কৰি দিম মই, আৰু আপোনালোকৰ প্ৰমাণসহ মই ভালদৰে নেক্সট ভিডিঅ'টোত বুজাই দিম। আৰু আপুনি যে কৈছে দীপালী গগৈ বাইদেউ তাত যে ছাউণ্ড ছিষ্টেম লগাই কিক মাৰিলে, মই সেয়া কেতিয়া মানি ল'লোঁ, এতিয়া ধৰি লওক মই আপোনাক, ধৰি লওক আপুনি আৰু মই ডাব্লিউ ডাব্লিউ খেলি আছোঁ ৰিঙৰ ভিতৰত, এতিয়া মই যদি আপোনাক, মই জোতা এযোৰ পিন্ধি আছোঁ, মই যদি আপোনাক, যদি মই এতিয়া লগৰ জোতা এযোৰ পিন্ধি আছোঁ, মই যদি আপোনাক এটা ডিঙি কিক মাৰোঁ বা গাত যদি এটা আপোনাক মই কিক মাৰোঁ, এতিয়া তেতিয়া কি টাপ বুলি আৱাজ কৰিব নেকি, ছাউণ্ড কৰিব নেকি, আপুনি অকণ ভাবি চাওকচোন বাৰু, আপোনাৰ গাত যদি মই কিক মাৰোঁ তেতিয়াহ'লে ছাউণ্ড কৰিব নেকি, আপুনি সেয়া অকণ ভাবি চাওক। ধন্যবাদ কমেণ্ট কৰাৰ বাবে, আৰু নেক্সট ভিডিঅ'টোত মই ভালদৰে বুজাই দিম, আৰু ধন্যবাদ কমেণ্ট কৰাৰ বাবে। নেক্সট কমেণ্টটো লিখিছে ৰোজ জান, আৰু তেওঁ লিখিছে ভালেই হ'ব দিয়া, মানে এই ভিডিঅ'টো চাই লিখিছে দেই, ভালেই হ'ব দিয়া। আচ্ছা আপুনি ভিডিঅ' বনালে ছাতিটো কিয় লয় বাৰু, জনাবচোন। ৰোজ জান, আচলতে কথাটো এনেকুৱা হয়, কেমেৰা কোৱালিটি যাতে ভাল উঠে সেইবাবে মই ছাতিটো লওঁ, যাতে কেমেৰাৰ সন্মুখত পোহৰ ৰশ্মি বেছিকৈও নপৰে বা কমকৈও নপৰে, আৰু কেমেৰাৰ কোৱালিটি যাতে ভাল হয় সেইবাবে মই ছাতিটো লৈ দিওঁ আৰু, বাছ কথা ইমানেই আৰু। ধন্যবাদ কমেণ্ট কৰাৰ বাবে, আৰু আশা কৰোঁ আগলৈ যাতে এনেদৰে কমেণ্ট কৰি থাকে বুলি। আৰু তাৰপাছত নেক্সট কমেণ্টটো কৰিছে ৰাণা হাজং, আৰু তেওঁ লিখিছে আপোনাক মই ফাৰ্ষ্ট হিন্দী ডাইলগত দেখিছিলোঁ, হেপী নিউ ইয়েৰ, আৰু এতিয়া নেক্সট দেখিলোঁ ইউটিউবত, দেখি বৰ ভাল লাগিছে,
ধন্যবাদ ৰাণা হাজং। কিয় কৰেগা আৰু, ব্ৰইলাৰ বি মৰেগা, গাহৰি বি মৰেগা, হাঁহ মুৰ্গীও মৰেগা। ধন্যবাদ ৰাণা হাজং, আপুনি যে মোক চিনিব পাৰিলে সেইবাবে আপোনালোক বহুত বহুত ধন্যবাদ, আৰু আশা কৰোঁ ভৱিষ্যতলৈ এনেদৰে যাতে কমেণ্ট কৰি থাকে বুলি। ধন্যবাদ। আৰু ইয়াৰ নেক্সট কমেণ্টটো কৰিছে আসামিজ কালচাৰ, আৰু তেওঁ লিখিছে, তোমাৰ মুখৰ পৰা হিন্দী ভাষাটো শুনি মোৰ বহুত ভাল লাগে। ধন্যবাদ আসামিজ কালচাৰ, আপনি যে মেৰা ভাষা পচন্দ কৰতা হে, ইয়ে জানকৰ মুজে বহুত আচ্ছা লাগে, আৰু আশা কৰোঁ আগলৈও এনেদৰে কমেণ্ট কৰি থাকিব বুলি। ধন্যবাদ। আৰু তাৰ পাছত লিখিছে জুন দিহিঙীয়াই, আৰু তেওঁ লিখিছে, অসমৰ উন্নতি হৈছে দেই ইউটিউবত। ধন্যবাদ জুন দিহিঙীয়া, আপুনি বহুত ডাঙৰ এটা কথা আমাক জনালে, আৰু কিয়নো নহ'ব, নিশ্চয় হ'ব, চেষ্টাৰ অসাধ্য একো নাই যিহেতু এই পৃথিৱীত, আৰু আপুনি যদি চেষ্টা কৰে আপুনি এদিন সফল হ'ব, কেৱল মাথো আপোনাক ধৈৰ্য লাগিব, ধৈৰ্য যদি আপুনি ধৰিব পাৰে তেনেহ'লে আপোনাৰ জীৱনত সকলো কামেই সম্ভৱ। ধন্যবাদ কমেণ্ট কৰাৰ বাবে। আৰু একেবাৰে শেষৰ কমেণ্টটো কৰিছে দেৱেশ্বৰ পাংগিং, আৰু তেওঁ লিখিছে, মই এই চেনেলটো বৰ ভাল পাওঁ, বৰ ভাল পাওঁ। ধন্যবাদ দেৱেশ্বৰ পাংগিং, আপুনি যে আমালৈ কমেণ্ট কৰিছে তাৰ বাবে আপোনালৈ বহুত বহুত ধন্যবাদ। আৰু মোকতো চবেই এই ফকটীয়া চেনেল, এই ফাল্টু চেনেল বুলি কিমান গালি পাৰি থাকে, কিন্তু আপুনি যে মোক এনেদৰে কমেণ্ট কৰিছে আপোনালৈ বহুত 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 ধন্যবাদ। আৰু আজিলৈ ইমানখিনিয়ে, যিহেতু আপোনালোকে যিমানখিনি কমেণ্ট কৰে আমাৰ এই চেনেললৈ, সকলোবোৰ কমেণ্ট মই এই ভিডিঅ'টোত পঢ়ি দিয়াৰ সম্ভৱপৰ নহয়, আৰু যিসকলৰ কমেণ্ট মই এই ভিডিঅ'ত পঢ়া নাই তেওঁলোকৰ কমেণ্টো মই ৰিপ্লাই দিছোঁ, আৰু আশা কৰোঁ ভৱিষ্যতলৈ এনেদৰে কমেণ্ট কৰি যাওক, ভাল বেয়া কি হয় আপোনালোকে জনাব কমেণ্টত, আৰু আপোনাৰ দিনটো যাতে শুভ হয় মংগলময় হয় তাৰে কামনাৰে। ধন্যবাদ।